কাইলৈ মুকলি কৰা হ'ব এইখন নবনির্মিত উৰণ হেতু আৰু ইতিমধ্যে সকলো কাম সম্পূৰ্ণ হৈছে পাণ্ডুলৈ যিটো পথ যায় এই পথটোত বৰ্তমান আছো ইয়াত ধুনিয়াকৈ গছপুলিৰে ৰুৱা হৈছে আৰু সজাই তোলা হৈছে ইতিমধ্যে আপুনি দেখিছে যে খুব ধুনিয়াকৈ সজাই তোলা হৈছে চাৰিওপিনে আৰু কেইটামান ক্ষণ তাৰ পিছতে ৰাইজৰ বাবে মুকলি কৰা হ'ব এইখন নবনির্মিত উৰণ হেতু আৰু এই মালিগাঁৱৰ উৰণ হেতুৰ ফলত কিন্তু যথেষ্ট যানজট কমিব গুৱাহাটী মহানগৰীত এতিয়াও যদি চায় এই যে উৰণ হেতু বৰ্তমানলৈকে নিৰ্মাণ কৰা সম্পূৰ্ণ যেতিয়া মুকলি কৰি দিয়া নাই তাৰ বাবে এয়া চাওক কেনে ধৰণৰ যানজটৰ সৃষ্টি হৈছে তলেৰে যিসমূহ বাহন অহা যোৱা কৰি আছে অধিক যানজটৰ সৃষ্টি হৈছে যানজটৰ ফলত সকলো ৰৈ যাবলগীয়া হয় কিন্তু যেতিয়া এই উৰণ হেতুখন নিৰ্মাণ সম্পূৰ্ণ হ'ব তাৰ পিছত কিন্তু এই যানজটৰ আৰু অৱকাশ নাথাকিব সকলোৱে ওপৰেৰে অহা যোৱা কৰিব পাৰিব তলত চাওক যথেষ্ট যানজট এই মালিগাঁৱৰ এইখিনি সময়ত যি সময়ত সকলো লোক ওলাই আহে দিনৰ পাকত তেতিয়া কিন্তু যথেষ্ট যানজটৰ সৃষ্টি হয় যিহেতু আমি ইয়াত উপস্থিত আছোঁ আমি দেখিবলৈ পাইছোঁ যে গৌতম কনষ্ট্ৰাকশ্যনৰ ডাইৰেক্টৰ আমাৰ সৈতে আছে আমি আৰু যিহেতু তেওঁলোকে এই ব্ৰিজখন নিৰ্মাণ কৰিছে আৰু যথেষ্ট সময় লৈ এই ব্ৰিজখন ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে গতিকে কেনেধৰণে নিৰ্মাণ প্ৰক্ৰিয়াত খৰচ আৰু বা আপোনালোকে কেনেধৰণে কামখিনি কৰিলে অকণমান এইটো কাম কৰা এটা বিৰাট চেলেঞ্জিং জব আছিল একচুৱেলি ট্ৰেফিক মুভমেণ্টৰ অৱস্থাত ওপৰত কাম কৰি থাকিব লগা হৈছে বিকজ কি ইট ইজ দ্য মেইন আৰ্টাৰী অফ দ্য মানে গুৱাহাটী চিটি তো এইকাৰণে বেলেগ কোনো মানে বুদ্ধি নাছিল আৰু কি ইয়াৰে মাজত অলপ কনচিয়াছলি কামবিলাক কৰা হৈছে আৰু কি তো ইট ৱাজ ভেৰি চেলেঞ্জিং জব এণ্ড উইথ দ্য গ্ৰেচ অফ গড উই হেভ কমপ্লিটেড ইট আপোনালোকে কমপ্লিট কৰিলে আৰু দুটা বছৰ সময় লাগিলে বহুত দীঘল এইখন যিখন ফ্লাইঅভাৰ যথেষ্ট দীঘল গতিকে ইমান কম সময়ত কেনেধৰণে আপোনালোকে কৰিলে এইটো চাওক এইটো আমাৰ কি আছে আমাৰ একচুৱেলি আমাৰ চি এম ছাৰৰ প্ৰয়েক্টিভ হ'বৰ কাৰণে তেখেত যিমান সা সুবিধা কৰি দিব লাগিছিল তেখেত কৰি দিছে আৰু ভালকৈ তেওঁ ট্ৰেফিক মেনেজমেণ্টৰ পৰা আদি কৰি চব কৰিছে সেইটো কাৰণে আমি এইটো ছাকচেছ হ'ব পাৰিছোঁ আৰু বাকীতো মা কামাখ্যাৰ আশীৰ্বাদ আছে আদাৰৱাইজ আমি এইটো কামটো কৰিব নোৱাৰিলোহেঁতেন আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ যে মহানগৰবাসীক আপোনালোকে কেনেধৰণে আশ্বাস দিব বহুতেই কৈ আছে যে ইমান কম সময়ৰ ভিতৰত ইমান দীঘল এইখন ফ্লাইঅভাৰ নিৰ্মাণ কৰা হৈছে গতিকে কিবা বিসংগতি হৈছে নেকি সোনকালে বেয়া হ'ব নেকি এনেধৰণে বহুতে ভয় খাই আছে গতিকে আপোনালোকে কেনে আশ্বাস দিব তেনেকুৱা কোনো প্ৰব্লেম নহয় এইটো ইট উইল ছাৰ্ভ ফৰ দ্য হাণ্ড্ৰেড ইয়াৰ ফৰ দ্য পাব্লিক আছামৰ ই আছে পাব্লিকৰ যথেষ্ট দিগদাৰী হৈছিল ডিউৰিং দ্য কনষ্ট্ৰাকশ্যন টাইম কিন্তু আমি সেই টাইমটো কমাই দি পেলাই যিখিনি কম কষ্ট কৰাকৈ পাৰিছে তেনেকুৱা ট্ৰেফিকটো মেইনটেইন কৰি কৰি আমি ৰাতি ৰাতি কাম কৰি কামখিনি শেষ কৰিছোঁ আৰু কি তো এইটো পাণ্ডু কানেকশ্যন হৈ যাব পাণ্ডুৰ পৰা অহা মানুহ আপোনাৰ গুৱাহাটীত যাব পাৰিব ইফালে আপোনাৰ ইফালৰ পৰা অহা মানুহ কামাখ্যাও যাব পাৰিব কাৰণ পাণ্ডুত যাব পাৰিব মানে এই এয়াৰপৰ্ট ছাইডৰ পৰা বা জালুকবাৰী ছাইডৰ পৰা অহা মানুহ সেইবিলাক পাৰিব আৰু এইটো ই আছে একবাৰ এইটো মুকলি হৈ যোৱাৰ পিছত এইটো এৰিয়া মানুহৰ কাৰণে বিৰাট সুবিধা হৈ যাব আৰু আমি তলত মানে কি আছে মাৰ্কেটটো ডিষ্টাৰ্ব নহয় আগত কিন্তু তলত মানে ই আছে কোনো পাৰ্কিং নাছিল বিকজ কি বহুত সৰু ৰাস্তা আছিল আৰু আপ ডাউন বহুত ট্ৰেফিক আছিল এতিয়া ট্ৰেফিক যিহেতু ওপৰেদি পাৰ হৈ যাব তলৰ মানুহবিলাকৰ কাৰণে বিৰাট সুবিধা হ'ব তলৰ যিটো ব্যৱসায় বাণিজ্য দোকানবিলাক আছে তলত পাৰ্কিং থকাৰ কাৰণে পাৰ্কিঙৰ ব্যৱস্থা কৰি দিয়া হৈছে সেইটো কাৰণে পাব্লিকৰ বহুত আৰাম হ'ব মুখ্যমন্ত্ৰীয়ে কাইলৈ মুকলি কৰিব এই যি অনুষ্ঠানটো ক'ত কৰা হ'ব আপোনালোকৰ তলত কৰা হ'ব নেকি এইটো তলত আপোনাৰ ব্যৱস্থা কৰা হৈছে এইটো ই আছে তলত কৰিব তলত কৰিব তাৰপিছত আপোনাৰ পৰহিৰ পৰা মুকলি হ'ব কালি মুকলি হ'ব কালি মুকলি হৈ যাব মানুহ অহা যোৱা গাড়ী অহা যোৱা একদম লগে লগে ইফালে মিটিং ষ্টাৰ্ট হ'ব ইফালে আপোনাৰ ছাৰ মানে ই আছে চি এম ছাৰ আপোনাৰ যেতিয়া মুকলি হৈ যাব লগে লগে ট্ৰেফিকৰ কাৰণে এৰি দিব এইটো এতিয়াও কিছুমান হয়তো খোজ খাজ কাম আছে যিবিলাক আমি টাইম নাটনি হোৱাৰ কাৰণে আমি হয়তো পাৰা নাই সেই কামকেইটাও আমি কণ্টিনিউ ৰাখিম অলপ চলপ যিবিলাক কাম আছে টাচিঙৰ আছে ৰোগ বেয়া হ'ল পানী হোৱাৰ কাৰণে এইবিলাক কাম চলি থাকিব কিন্তু আল্টিমেটলি কি আছে আমি আফটাৰ কমপ্লিশ্যন ওৱান ইয়েৰ আমাৰ ৰেছপনচিবিলিটি আছে যিমান কাম আছে গোটেইখিনি আমি কৰিব লাগিব ফ্ৰী অফ কষ্ট তাৰপিছতো আমাৰ দায়িত্ব আছে যিহেতু আমি গুৱাহাটী নাগৰিক এইটো আমাৰে বস্তু এইকাৰণে উই উইল মেইনটেইন ইট যেনেকৈ যিখিনি পাৰিছোঁ আমি মেইনটেইন কৰিম
ধন্যবাদ জনাইছো। আৰু যেহেতু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিলে যে এবছৰলৈকে তেওঁলোকে এই যিখন নবনিৰ্মিত ফ্লাইঅভাৰখন চোৱাচিতা কৰিব, যিখিনি কাম আৰু কিবা যদি ৰৈ যায় সেইখিনি কৰিব। কিন্তু এটাই ভাল কথা যে গুৱাহাটী মহানগৰীৰ মালিগাঁৱৰ যিটো যানজট সেয়া এতিয়াৰ পৰা দূৰ হ'ব বুলি সকলোৱে আশা কৰিছে। আৰু সকলো সাধাৰণ ৰাইজেও একে কথাই কৈছে যে এইখন ফ্লাইঅভাৰেৰে যেতিয়া অহা যোৱা কৰিব তেতিয়াৰ পৰাই কিন্তু সকলোৰে এই সমস্যা দূৰ হ'ব আৰু গুৱাহাটী মহানগৰীত সুস্থভাৱে যানজটৰ ক্ষেত্ৰত কিছু সুবিধা হ'ব নাগৰিকসকলৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।